প্রাইভেট পার্টসত লাড়ে সিহঁতৰ, এটাতে পিছফালে হাত দিয়ে আৰু যেতিয়া সিহঁতে লিখি থাকে, লিখি থকা অৱস্থাত মাষ্টৰজনে ভিতৰৰে হাতখন সুমাই দি পেলাই তেখেতসকলক। অংক ছাৰৰ কুকাণ্ড শুনিলে আপোনাৰো ঘিণ লাগিব। অংক শিকোৱাৰ চলেৰে ছাত্ৰীৰ লগত কৰে জঘন্য কুকাণ্ড। পুনৰ শিক্ষক সমাজক কলংকিত কৰিলে অংক ছাৰে। এইবাৰ ওদালগুৰিৰ নৰহৰি পাঠক নামৰ অংক ছাৰৰ বিৰুদ্ধে উত্থাপিত হৈছে ছাত্ৰী নিৰ্যাতনৰ ভয়ংকৰ অভিযোগ। 20 বছৰত 100ৰো অধিক ছাত্ৰী নিৰ্যাতনৰ অভিযোগ অংক ছাৰৰ বিৰুদ্ধে। ইতিমধ্যে বহু ছাত্ৰীৰ সাক্ষাৎ গ্ৰহণ কৰিছে ওদালগুৰি জিলা শিশু সুৰক্ষা গোটে। ছোৱালীখিনিয়ে নিজৰ কথাখিনি ক'লে আৰু প্ৰত্যেক আমাৰ 10 জনী ছোৱালীয়ে যিখিনি কথা কৈছে প্ৰায় কথাখিনি একেই। যিখিনিয়ে ধৰক সিহঁতৰ লগত বেড টাচ যিটো আমি কওঁ প্ৰাইভেট পাৰ্টছত লাৰে সিহঁতৰ, লগতে ছোৱালীখিনিৰ কাষত গৈ পেলাই বহে। মাষ্টৰ শিক্ষকজন মেথামেটিক্সৰ টিচাৰ হয়, নৰহৰি পাঠক। চ' তেখেতে বিশেষকৈ ছোৱালীখিনিৰ লগত এটা ক্লোজ হেৰিত থাকে, মানে এনেকুৱা কৰে কি য'ত ছোৱালী বহিব তাত তেওঁ বেঞ্চখনত আহি পেলাই বহি দিয়ে। আমাক ছোৱালীখিনিয়ে গোটেইকেইখিনিয়ে কমন কথাটো কৈছে, চ' সেইকাৰণে আমি এইটো ভেলিডেট কৰিব পাৰোঁ, কাৰণ শিশুৱে ইমান পটককৈ ইমানখিনি ডিটেইলছত গোটেইখিনি কথা আমাক জনাইছে। আৰু এইটো কৈছে কি যে গালত চুই দিব, পিঠিত চুই দিয়ে, সিহঁতৰ ইনাৰখিনি, ইনাৰ যিখিনি পিন্ধে তাতে পিছফালে হাত দিয়ে, আৰু যেতিয়া সিহঁতে লিখি থাকে, লিখি থকা অৱস্থাত মাষ্টৰজনে ভিতৰৰে হাতখন সুমাই দি পেলাই তেখেতসকলক অংক শিকায়। এনেকুৱা ধৰণৰ গ্ৰিভেঞ্চেছখিনি আজি আমাৰ ওচৰত মেনশ্যন কৰিছে। আৰু এইটো এদিনৰ ঘটনা নহয়, কেইবাদিনৰ পৰাই হৈ আছে। আৰু এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা, কাৰণ ছোৱালীখিনি তাৰে ক্লাছ 7ৰ যদিও ভিক্টিমাইজ হৈছে, কিন্তু ছোৱালীখিনিয়ে এইটোও কৈছে কি বেলেগ বেলেগ ছোৱালীৰ লগতো এনেকুৱা ঘটনা হৈ আছে। ছাত্ৰীৰ লগত এই কাম কৰি বৰ্তমান পলাতক অৱস্থাত আছে নৰহৰি পাঠক। এতিয়া প্ৰশ্ন হয়, শিক্ষক নৰহৰি পাঠকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব অসম আৰক্ষীয়ে? নিউজ ডেস্ক ৰিপৰ্ট, আছাম মিডিয়া 24।